সংকটজনক অবস্থা আছে। আজি তাপবিদ্যুৎ কেন্দ্ৰত তোমালোক নামৰূপ সাংস্কৃতিক ছাত্ৰ সন্থা 100 ঘণ্টা অনশন কাৰ্যসূচী লৈছা, তাৰ ওপৰত তুমি ক্লাছ সম্পাদক হিচাপে নামো। নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাই বিগত বহু বছৰ ধৰি নামৰূপ তাপবিদ্যুৎ কেন্দ্ৰৰ যি NRTP ফেজ ওৱানৰ যি প্ৰজেক্ট আহিছিল সেই প্ৰজেক্টৰ ওপৰত আন্দোলন কৰি আহিছে বিগত বছৰ ধৰি। আৰু আমি যোৱা বছৰ 24 এপ্ৰিল তাৰিখে যি বৰ্ডৰ যি মিটিং হৈছিল নামৰূপ তাপবিদ্যুৎ কেন্দ্ৰত, নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাক তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে 2 অক্টোবৰ তাৰিখে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি এই প্ৰজেক্টটো উন্মোচন কৰিব। কিন্তু আমি যোৱা কিছুদিন পূৰ্বে তেওঁলোকক এটা সময়সীমা নিৰ্ধাৰিত কৰি দিছিলোঁ যে আজি পৰ্যন্ত কিয় তেওঁলোকৰ দিয়া প্ৰতিশ্ৰুতি হিচাপে থাকি গ'ল, কিন্তু আমি কাম দেখিবলৈ নাপালোঁ। নামৰূপ তাপবিদ্যুৎ কেন্দ্ৰত 2009 চনতে নতুন এটা গোটৰ নামৰূপ ৰিপ্লেচমেণ্ট পাৱাৰ প্ৰজেক্টৰ কাম আৰম্ভ হৈছিল 1 মেগাৱাটৰ কাম, কিন্তু 2012 চনতে সম্পূৰ্ণ হোৱাৰ কথা আছিল যদিও, কিন্তু আজি 2019 চন হ'ল, আজি পৰ্যন্ত এই উদ্যোগটো উৎপাদনক্ষম কৰি তুলিব নোৱাৰিলে। আৰু ইয়াৰ একমাত্ৰ কাৰণ হ'ল বৰ্তমানৰ ইয়াত বিভাগীয় কৰ্তৃপক্ষৰ যি হেমাহী বা যি ইয়াত নিৰ্মাণগত অৱস্থাত থকা যিসকল বহিৰাজ্যৰ কোম্পানী তেওঁলোকৰ একনায়কত্ব বাদ বা তেওঁলোকৰ হেমাহীৰ কাৰণে আজি এই উদ্যোগটো আজিলৈকে উৎপাদনক্ষম কৰি তুলিব নোৱাৰিলে। আৰু বৰ্তমান সময়ত আজি 2019 চনতো আমি পালোহি, আৰু তাৰ আগমুহূৰ্তত আমি এখন বৰ্ডৰ যিসকল SEB বৰ্ডৰ মিটিঙত আমাৰ 2 অক্টোবৰ তাৰিখে এই উদ্যোগটো মুখ্যমন্ত্ৰী হতে উদ্বোধন কৰাৰ কথা আছিল যদিও, কিন্তু 2 অক্টোবৰ দিনাখন তেওঁলোকৰ এটা বৰ্ডৰ ডিচিশ্যনৰ সময়মতে তেওঁলোকে উদ্বোধন কৰিব নোৱাৰিলে। তাৰ কাৰণে আমি নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাই আজি 100 ঘণ্টীয়া অনশন কাৰ্যসূচী আমি ৰূপায়ণ কৰিবলৈ বাধ্য হৈছোঁ। নামৰূপ আঞ্চলিক ছাত্ৰ সন্থা এটা স্পষ্ট কথা যে এটা দীৰ্ঘদিনীয়া যিটো আমাৰ নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাৰ যিটো দীৰ্ঘদিনীয়া দাবী আছিলে নামৰূপ তাপবিদ্যুৎ কেন্দ্ৰৰ 2009 চনত যিটো কাম শুভাৰম্ভ কৰিছিলে 2012 চনত যিটো কাম শেষ হোৱাৰ কথা আছিলে, কিন্তু আজি তাৰিখলৈকে আমি এটা কথা দেখিবলৈ পালোঁ নামৰূপবাসীৰ ৰাইজে দেখিবলৈ পালে যে 2012 চনৰো সম্পূৰ্ণ নহ'ল, 2012 চনৰ পৰা আজি 2019 চন পালেগৈ, কিন্তু নামৰূপ তাপবিদ্যুৎ কেন্দ্ৰৰ যিটো ৰিপ্লেচমেণ্ট পাৱাৰ প্ৰজেক্টৰ কাম কিন্তু সম্পূৰ্ণ নহ'ল। ইয়াত আপোনাৰ দুৰ্নীতি, বহুত ধৰণৰ দুৰ্নীতি হৈছে। এই দুৰ্নীতিৰ ক্ষেত্ৰত ছাত্ৰ সন্থা আমি কেইবাবাৰো আন্দোলন কৰিছোঁ, কিন্তু আন্দোলন কৰাৰ পিছতো তেখেতসকলে যিটো দুৰ্নীতি কাম কৰি আছে, এই ক্ষেত্ৰত আমি ছাত্ৰ সন্থাই স্পষ্ট ভাষাৰে ক'ব বিচাৰিছোঁ যে এনেকুৱা দুৰ্নীতিগ্ৰস্ত মানুহক অতি শীঘ্ৰে এনেকুৱা দুৰ্নীতি মানুহক আঁতৰাই পঠিয়াব লাগে, আৰু এই ক্ষেত্ৰত তেখেতসকলৰ শাস্তি ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু ছাত্ৰ সন্থাৰ স্পষ্ট কথা, যেতিয়ালৈকে নামৰূপ তাপবিদ্যুৎ ৰিপ্লেচমেণ্ট পাৱাৰ প্ৰজেক্টৰ কাম সম্পূৰ্ণ নহ'ব তেতিয়ালৈকে আমাৰ সংগ্ৰাম অব্যাহত থাকিব।